পোয়েট্ৰি শুনিবলৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু নটিফিকেশ্যনৰ বাবে বেল আইকনটো প্ৰেছ কৰক। নমস্কাৰ, মই নৱজিত আৰু সময় হৈ গ'ল আজি এটা নতুন কবিতাৰ। আজিৰ শিৰোনাম হৈছে সপোনৰ দেশখন। বলক এখন সপোনৰ দেশলৈ যাওঁ, আপুনি আৰু আপোনাৰ প্ৰেয়সীৰ সতে, য'ত বাজিব কেৱল নিজানৰ সুৰ আৰু নৈৰ কুল কুল মাতৰ নুশুনা এক নতুন বীণা। বতাহৰ সুৰে কানে কানে কৈ যাব পুৰণি মৃত্যুৰ এক জীৱিত প্ৰেম গাথা। আপুনি শান্তি পাব সপোনৰ দেশখনত, এজাক সপোন যেন ধেমেলীয়া বৰষুণৰ মাজত উলাহে তিতিব আপুনি আৰু আপোনাৰ প্ৰেয়সী। জোনাক জ্বলিব সেউজীয়া সেউজীয়া ৰং হৈ, পাতৰ আঁৰত কাহানিও নেদেখা চৰাইটিৰ মাত চৌদিশে বাজিব এটি চিনাকি গান হৈ, এটি চিনাকি গান। আপুনি বাৰু আপোনাৰ প্ৰেয়সীৰ সতে প্ৰেমৰ চুক্তিখনত স্বাক্ষৰ কৰিছিলনে? জনম জনম দুয়োৰে দুয়োৰ হৈ ৰোৱাৰ সেই ওখ পাহাৰখন দেখিছে? তাতেই মৃত্যু হৈছিল আপুনি আৰু আপোনাৰ প্ৰেয়সীৰ। বহু বছৰ পাৰ হ'ল আপোনাৰ অপেক্ষাত। আজি আপোনাৰ পৰশত জীৱিত হৈ উঠিছে মোৰ মৃত্যুৰ সেই সপোনৰ দেশখন। জিলিকিছে জোনাক যেন সেউজীয়া সেউজীয়া ৰংবোৰ। আপোনাৰ অন্তিম বাক্য, আকৌ আহিম, আজিও আওৰাই সেই প্ৰকৃতিৰ সুৰে সুৰে। আপুনি আহিব বুলি পোহৰাই তোলা সেউজীৰ বাটে বাটে। ৰাতিপুৱালত সপোন হেৰাল সাৰ পায়। বলক আকৌ এবাৰ সপোনৰ দেশলৈ যাওঁ, আপুনি আৰু আপোনাৰ প্ৰেয়সীৰ সতে। আজিৰ শিৰোনাম অন্ত পৰিল। আকৌ এটা নতুন শিৰোনামেৰে পুনৰ লগ পাম। তেতিয়ালৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।